নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে শিশু আহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছিলোঁ অসম জাতীয় বিদ্যালয় পঞ্চম শ্ৰেণী গণিতৰ 6 নং পাঠৰ অনুশীলনী 6A। আজি এই অনুশীলনীৰে আমি আলোচনা কৰিম 7 নম্বৰ প্ৰশ্নটো, দিয়া আছে বিয়োগ কৰা। আজিৰ ভিডিঅ'ত আমি ভগ্নাংশৰ বিয়োগ প্ৰক্ৰিয়াৰ বিষয়ে শিকিবলৈ পাম। আহাচোন ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠটি আৰম্ভ কৰোঁ। আমি প্ৰথম অংকটো লৈছোঁ। ইয়াত দুটা ভগ্নাংশ দিয়া আছে, 18/13 বিয়োগ 18/10। 18/13ৰ পৰা 18/10টো বিয়োগ কৰিব লাগে। ভগ্নাংশৰ বিয়োগফলটো এটা ভগ্নাংশই হ'ব, গতিকে প্ৰথমে তোমালোকে বিয়োগফলটোৰ কাৰণে ভগ্নাংশৰ চিন্তা নিল'বা। দুয়োটা ভগ্নাংশৰে হৰকেইটা মন কৰা, দুয়োটা ভগ্নাংশৰে হৰ হয় 18, গতিকে হৰটো লিখি ল'বা 18। তাৰ পাছতে লগত যিকেইটা সংখ্যা আছে বা ভগ্নাংশটোৰ ওপৰত থকা সংখ্যাকেইটা তোমালোকে বিয়োগ কৰি দিবা। ওপৰত থকা সংখ্যাকেইটা হয় 13 আৰু 10, গতিকে 13 বিয়োগ 10 কৰিবা। 13ৰ পৰা 10 বিয়োগ কৰিবা, 13ৰ পৰা 10 বিয়োগ কৰিলে থাকিব 3, তলত আছে 18, তেতিয়াহ'লে উত্তৰটো হ'ব 18/3। এইবাৰ আমি চাওঁ আহা 2 নম্বৰ প্ৰশ্নটো। ইয়াত দিয়া আছে দুটা মিশ্ৰ ভগ্নাংশ। প্ৰথম ভগ্নাংশটো দিয়া আছে 4 সমষ্টি 8/7, আৰু দ্বিতীয় ভগ্নাংশটো দিয়া আছে 2 সমষ্টি 8/6। এতিয়া আমি এই দুইটা ভগ্নাংশ বিয়োগ কৰিবলৈ হ'লে প্ৰথমে তোমালোকে ভগ্নাংশৰ মিশ্ৰ ভগ্নাংশৰ যিটো গোটা অংক থাকে, মিশ্ৰ বুলি ক'লে এটা গোটা অংক আৰু এটা ভগ্নাংশ থাকে, তোমালোকে প্ৰথমে গোটা অংককেইটা চাই ল'বা। প্ৰথম ভগ্নাংশটোৰ গোটা অংকটো হয় 4, আৰু ইয়াৰ পিছৰ ভগ্নাংশটোৰ গোটা অংকটো হৈছে 2, গতিকে প্ৰথমে তোমালোকে গোটা অংক দুটা বিয়োগ কৰি ল'বা। প্ৰথম ভগ্নাংশৰ গোটা অংকটো হয় 4, আৰু দ্বিতীয় ভগ্নাংশৰ গোটা অংকটো হৈছে 2, গতিকে আমি প্ৰথমে বিয়োগ কৰিম 4 বিয়োগ 2। প্ৰথমে আমি কৰি ল'ব লাগিব 4 বিয়োগ 2, প্ৰথম আমি গোটা অংককেইটা বিয়োগ কৰি ল'লোঁ। তাৰ পাছতে এইবাৰ আমি ভগ্নাংশ অংক দুটা বিয়োগ কৰিম। প্ৰথম ভগ্নাংশত মিশ্ৰ ভগ্নাংশটোত ভগ্নাংশ অংকটো হৈছে 8/7, গতিকে প্ৰথমে লিখিবা 8/7 বিয়োগ ভগ্নাংশ অংকটো লিখিবা 8/6। এতিয়া আমি গোটা সংখ্যাকেইটা বিয়োগ কৰিম আৰু ভগ্নাংশকেইটা বিয়োগ কৰিম। গোটা সংখ্যাকেইটা 4 আৰু 2, 4 2 গ'লে থাকিব 2, যোগ ভগ্নাংশ অংক দুটা, এই দুটা ভগ্নাংশ বিয়োগ কৰিলে এটা ভগ্নাংশ পাম, ভগ্নাংশৰ চিন্তা নিলম। তাৰপিছতে চাম দুইটা ভগ্নাংশৰ হৰ 8 হয়, 8 লিখিম। এতিয়া আমি লব দুটা বা ওপৰত থকা সংখ্যা দুটা বিয়োগ কৰিম। ওপৰত থকা সংখ্যা দুটা হয় 7 বিয়োগ 6, 7ৰ 6 গ'ল কৰিব লাগিব, তেতিয়াহ'লে হ'ব 2 যোগ 7ৰ 6 গ'ল থাকিব 1/8 হ'ব, বা 8/1 হ'ব। এতিয়া 2ৰ লগত 8/1টো যদি যোগ কৰা, যোগফলটো হ'ব 2 সমষ্টি 8/1, গতিকে উত্তৰটো হ'ব 2 সমষ্টি 8/1। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এনেকৈ মিশ্ৰ ভগ্নাংশবোৰ যেতিয়া বিয়োগ বা যোগ কৰিব দিয়ে, তোমালোকে সদায় গোটা অংককেইটা আগলৈ আনি যোগ বা বিয়োগ কৰি ল'বা, আৰু তাৰপিছতে ভগ্নাংশ অংককেইটাৰ যোগ আৰু বিয়োগ কৰিবা, তেতিয়া অংকটো তোমালোকৰ বহুত সহজ হৈ পৰিব। এইবাৰ আমি চাওঁ আহা 3 নম্বৰ প্ৰশ্নটো। ইয়াত দিয়া আছে 10 সমষ্টি 9/5 আৰু 7 সমষ্টি 9/3। এই অংকটো আমি আগৰ অংকটোৰ নিচিনা কৰিম। প্ৰথমে আমি লিখিম ভগ্নাংশৰ গোটা অংক দুটা। প্ৰথম ভগ্নাংশৰ গোটা অংকটো হৈছে 10 বিয়োগ দ্বিতীয় ভগ্নাংশৰ গোটা অংকটো হৈছে 7, গতিকে মই লিখিম 10 বিয়োগ 7। তাৰপিছতে যাবা ভগ্নাংশ অংকটোলৈ। প্ৰথম মিশ্ৰ অংকৰ ভগ্নাংশ অংকটো হৈছে 9/5, তাৰপিছত হয় 9/3। এইবাৰ আমি ভগ্নাংশটোৰ গোটা অংকটো লোৱাৰ পিছতে ভগ্নাংশ অংকটোলৈ যাম। ভগ্নাংশ অংক দুটা হৈছে 9/5 বিয়োগ 9/3। এতিয়া আমি বিয়োগ কৰিম, 10ৰ পৰা 7 বিয়োগ কৰিম, 10ৰ 7 গ'ল থাকিব 3, যোগ ভগ্নাংশকেইটা বিয়োগ কৰিম, ভগ্নাংশৰ বিয়োগফল ভগ্নাংশ হ'ব, তলত লিখিম হৰ 9, ওপৰত থকা সংখ্যাকেইটা বিয়োগ কৰিম 5 বিয়োগ 3। এতিয়া 5ৰ পৰা 3 বিয়োগ কৰিম, 5ৰ 3 গ'ল থাকিব 2, তলত আছে হৰ 9। এতিয়া 3ৰ লগত 9/2 যদি যোগ কৰোঁ, যোগফলটো হ'ব 3 সমষ্টি 9/2, উত্তৰটো হ'ব 3 সমষ্টি 9/2। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি চাওঁ আহা একেবাৰে শেষৰ অংকটো। এই প্ৰশ্নটো দিয়া আছে 8 সমষ্টি 13/4 বিয়োগ 5 সমষ্টি 13/1। এই অংকটোতো আমি গোটা সংখ্যাকেইটা প্ৰথমে বিয়োগ কৰিম। গোটা সংখ্যাকেইটা হৈছে 8 আৰু 5, গতিকে লিখিম 8 বিয়োগ 5। তাৰপিছতে আমি বিয়োগ কৰিম ভগ্নাংশ অংকটো। প্ৰথম ভগ্নাংশটো হয় 13/4, আৰু ইয়াৰ পিছৰ ভগ্নাংশটো হয় 13/1। আমি এই দুটা ভগ্নাংশ বিয়োগ কৰিম, 8ৰ পৰা 5 বিয়োগ কৰিম, 8ৰ 5 গ'ল থাকিব 3, যোগ ভগ্নাংশ অংক দুটা বিয়োগ কৰিম, ভগ্নাংশ হ'ব, দুইটা ভগ্নাংশৰ তলত 13 আছে, 13 লিখিম। ওপৰত থকা সংখ্যাকেইটা বা লবকেইটা বিয়োগ কৰিম, 4 বিয়োগ 1,
4 পৰা 1 বিয়োগ কৰিম 4 পৰা 1 বিয়োগ কৰিলে থাকিব 3 তেতিয়া হলে হ'ব 13 ভাগৰ 3 3 আৰু 13 ভাগৰ 3 যোগ কৰিলে যোগফলটো হ'ব 3 সমষ্টি 13 ভাগৰ 3 ছাত্রছাত্রীসকল একেটাই আছিল ভগ্নাংশৰ বিয়োগৰ অংক আশা কৰিছো তোমালোকে এই ভিডিওটি চাই ভগ্নাংশৰ বিয়োগ কেনেদৰে কৰা হয় সেই বিষয়ে তোমালোকে বুজিব পাৰিলা ছাত্রছাত্রীসকল আজিৰ পাঠটি ইমানতে সামৰিছো এই অনুশীলনী বাকী অংককেইটা আলোচনা হৈতে তোমালোকক খুব সোনকালে লগ পাম বুলি আশা কৰিলোঁ নমস্কাৰ।